আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ কাৰণে আকৌ ওলাইছে চাকৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে ঘোষণা কৰিছে যে অনাগত ডেৰ বছৰৰ ভিতৰত প্ৰায় 10 লাখ যুৱক যুৱতীক চাকৰিত নিযুক্তি প্ৰদান কৰিব আমাৰ ভাৰতবৰ্ষত। আৰু আমাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱেতো ক'লেই, বোলে 1 লাখ চাকৰিয়ালক নিযুক্তি দিব আৰু লগতে 2 লাখ প্ৰাইভেট চাকৰিয়ালক নিযুক্তি দিব। মুঠতে ভাবক, তেনেহ'লে ইফালে হৈ গ'ল 10 লাখ, এইফালে হৈ গ'ল 1 লাখ 11 লাখ আৰু এইফালে আপোনাৰ 2 লাখ প্ৰাইভেট, মানে মোটামুটি 13 লাখমান চাকৰিয়ালক নিযুক্তি দিব এই কিছু বছৰৰ ভিতৰত। তো আকৌ ওলাই গ'ল মেট্ৰিক পাছসকলৰ বাবে চাকৰি। প্ৰায় 46,000 পদৰ কাৰণে এইবাৰ চাকৰি ওলাব। কিহৰ হ'ব, কি কি বিভাগত আপোনালোকে এপ্লাই কৰিব পাৰিব, কোনে কোনে এপ্লাই কৰিব পাৰিব, অলৰেডি হয়তো আপোনালোকে থাম্বনেইলটো চাই কিনে গম পালেই যে মেট্ৰিক পাছ কৰাসকলেই এপ্লাই কৰিব পাৰিব। 46,000 ওলালে সেইটো গম পালে, চাকৰিৰ দৰমহা কিমান হ'ব সেইটোও হয়তো থাম্বনেইলত দেখিয়ে গম পালে। তো আজিৰ এই ভিডিঅ'টোত আপোনালোকক এ টু জেড ডিটেইলছ দিবলৈ চেষ্টা কৰিম যে চাকৰিটো কিহৰ ওলাব, কিমান দৰমহা হ'ব, কোনে কোনে এপ্লাই কৰিব পাৰিব, কিমান বয়স লাগিব, এ টু জেড ডিটেইলছ দিবলৈ চেষ্টা কৰিম, সকলোবোৰ লিখি ৰাখিছোঁ। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। মই শ্ৰী প্ৰাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে অকণমান যদি চাই ভাল লাগে লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেল যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক ভাই। 2 লাখ হ'বলৈ আৰু 3,000 মান লাগে, 2 লাখটো কৰি দিয়ক। 1টো দেখি দেখি আমনি লাগিছে, 1ৰ আগত 2টো হ'ব কিমান ভাল লাগিব দেখিবলৈ। গতিকে এতিয়াই গৈ ছাবস্ক্ৰাইবটো কৰি ল'ব। তো মেইন কথাটো হ'ল যে চৰকাৰৰ ফালৰ পৰা এটা আঁচনি তৈয়াৰ কৰিছে, যিটো আঁচনিৰ নাম হৈছে অগ্নিপথ আঁচনি। এই অগ্নিপথ আঁচনিৰ সহায়ত এই 46,000 যুৱকক নিযুক্তি প্ৰদান কৰিব বুলি কৈছে। যুৱক নহয়, যুৱক যুৱতী দুয়োটাকে নিযুক্তি প্ৰদান কৰিব বুলি কৈছে। যিসকল যুৱক যুৱতীয়ে মেট্ৰিক পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। মিনিমাম হৈছে মেট্ৰিক পাছ, মেক্সিমাম দ্বাদশ তেওঁলোকে এপ্লাই কৰিব পাৰিব। দ্বাদশ মানে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ, তো তেওঁলোকে এপ্লাই কৰিব পাৰিব। বয়সৰ সময়সীমা হৈছে 17 বছৰৰ পৰা 21 বছৰৰ ভিতৰত। 17 বছৰ হোৱাৰ লগে লগে নাপায়, 17 বছৰ 6 মাহ দিন হ'ব লাগিব, তেতিয়াৰ পৰা একেবাৰে 21 বছৰলৈকে এপ্লাই কৰিব পাৰিব। বয়সৰ লিমিটটো কিন্তু বেছি দীঘলীয়া দিয়া নাই, আকৌ কম লিমিট দিছে। আৰু আপোনালোকে শুনিলে আচৰিত হ'ব, এনেই নৰ্মেলি চাকৰিবিলাক কিমান বছৰৰ হয়? মোৰ আৰু বিশেষ এটা নলেজ নাই এই আমাৰ চাকৰিৰ ওপৰত। তো এই চাকৰিটো হ'ব কেৱল 4 বছৰৰ কাৰণে। 4 বছৰ আপোনালোকক নিযুক্তি দিব, নিযুক্তি দিয়াৰ পাছত কি কৰিব ইয়াৰ ওপৰত বিশেষ এটা নাজানো। হয়তো চৰকাৰে কিবা প্লেনিং কৰিছে, কিন্তু বৰ্তমানে চৰকাৰে কৈছে যে চৰকাৰে এই অগ্নিপথ আঁচনিৰ সহায়ত যিসকল যুৱক যুৱতীক নিযুক্তি প্ৰদান কৰিব তেওঁলোকক 4 বছৰৰ কাৰণে নিযুক্তি দিব। তেওঁলোকৰ ট্ৰেইনিং পিৰিয়ড হ'ব প্ৰায় 10 সপ্তাহৰ পৰা 6 মাহ পৰ্যন্ত তেওঁলোকৰ ট্ৰেইনিং পিৰিয়ড হ'ব। ট্ৰেইনিং পিৰিয়ডতো তেওঁলোকে দৰমহা একে সমানে পাব। দৰমহা হ'ব 30,000 টকাৰ পৰা 40,000 টকাৰ ভিতৰত। এতিয়া মেইন কথাটো ক'বলৈ পাহৰিলোঁ যে চাকৰিটো হ'ব কি হ'ব। চাকৰিটো হ'ব আমাৰ ইণ্ডিয়ান ফৰ্জত, যিকোনো বিভাগত হ'ব, সেয়া কিবাকিবি ঢেৰ বিভাগ নাই জানো, ইণ্ডিয়ান এয়াৰফৰ্চ আছে, কিবাকিবি ঢেৰ বিভাগ আছে। তো সকলোবোৰ বিভাগৰ ভিতৰত মিলাই মেলি আপুনি আৰু কোনোবা এটা বিভাগত মানে পাব আৰু, ঠিক আছে। 4 বছৰৰ কাৰণে চাকৰিটো হ'ব, 4 বছৰৰ পাছত কি কৰিব সেইটোৰ বিষয়ে নাজানো। আৰু চাকৰিটো কোনো ধৰণৰ কণ্টেক্সুৱেল চাকৰি নহয়, কিন্তু সম্পূৰ্ণ ৰেগুলাৰ চাকৰি 4 বছৰৰ কাৰণে। কেৱল সময়সীমা কেৱল 4 বছৰ দিছে, 4 বছৰৰ পাছত কি কৰিব ইয়াৰ ওপৰত বিশেষ নাজানো, কিন্তু 4 বছৰৰ পাছত যে আপোনালোকে ৰিটায়াৰ হ'ব তেতিয়া আকৌ আপোনালোকক ভাল বেনিফিটো দিব চৰকাৰৰ ফালৰ পৰা। কি বেনিফিট দিব? 4 বছৰৰ পাছত যেতিয়া আপোনালোকে ৰিটায়াৰমেণ্ট হ'ব তেতিয়া 11.71 লাখ টকা চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰিব এজ এ অৱসৰ এমাউণ্ট হিচাপে, গ্ৰেচুৱেটি এমাউণ্ট হিচাপে প্ৰদান কৰা হ'ব। মানে তাৰ পাছত আৰু আপুনি সেই টকাৰে কিবা এটা বিজনেছ কৰি ভালদৰে ছেটেল হৈ চলি যাব পাৰিব। আৰু সেই 4 বছৰ আপুনি যেতিয়া নেকি জব কৰি থাকিব, সেই 4 বছৰ জব কৰি থকাৰ সময়ত যুদ্ধবিগ্ৰহ হ'ব পাৰে, অবভিয়াছলি কথা, দেশত ভাই যুদ্ধবিগ্ৰহ হোৱাটো সাধাৰণ কথা নহয় জানো, হ'বও পাৰে, সীমামূৰীয়া ৰাজ্যত কিবা হতাহতি লাগিবও পাৰে। সেই সময়ত যদি আপোনালোক শ্বহীদ হয় দেশৰ কাৰণে, তেনেহ'লে আপোনালোকৰ ফেমিলিক 1 কোটি টকাৰ চৰকাৰৰ ফালৰ পৰা সাহাৰ্য প্ৰদান কৰা হ'ব। আৰু তাৰ উপৰি বাকী চৰকাৰী চাকৰিয়ালসকলে, মানে অসম চৰকাৰ নহয় চেণ্ট্ৰেলৰ চৰকাৰী চাকৰিয়ালসকলে যিমানবিলাক সা সুবিধা পায়, TA DF EPFO কিবাকিবি এইবিলাক যিমানবিলাক সা সুবিধা পায়, সকলোবিলাক সা সুবিধা, সকলোবোৰ বোনাছ আপোনালোকে লাভ কৰিব। তেওঁলোক আৰু আপোনালোকৰ মাজত এটাই পাৰ্থক্য,
সেইটো হৈছে 4 বছৰ। আপোনালোকে চাকৰি কৰিব লাগিব 4 বছৰ। তেওঁলোকে কিমান বছৰলৈকে তেওঁলোকৰ কাৰ্যকাল থাকে ইয়াৰ ওপৰত বিশেষ নাজানো, তেওঁলোকৰ কাৰ্যকাল সিমানটো বছৰ। তো বন্ধু বান্ধৱীসকল, এতিয়ালৈকে অনলাইন এপ্লিকেশ্যনৰ লিংক মুকলি কৰা নাই, পৰ্টেল খুব শীঘ্ৰেই আপোনালোকৰ বাবে মুকলি কৰিব। আৰু 10 লাখ চাকৰিয়াল যিহেতু এপ্লাই পোষ্টিং দিব বুলি কৈছে মন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেৱে 10 লাখ যুৱক যুৱতীক, তো আপোনালোকৰ কাৰণে আৰু চাকৰি ওলাব, আৰু হিউজ এমাউণ্টৰ চাকৰি ওলাব। এই 1-1.5 বছৰৰ ভিতৰতে আপোনালোকে পৰাপক্ষত চাকৰিবিলাক লৈ লওক। যদি আৰু এই 1-1.5 বছৰৰ ভিতৰত বাই চাকৰি নলয়, তেনেহ'লে আপোনালোকে গোটেই জীৱন যুঁজি থাকিলেও চাকৰি ল'ব নোৱাৰিব। কিয় কৈছোঁ স্পেচিয়েলি এইকাৰণে কথাটো কৈছোঁ, আজিকালি চাওক আপোনালোকে হয়তো দেখিছে যে ঘোচ ঘাচৰ চিষ্টেমটো অকণমান নাইকিয়া হৈছে। আছে যদি বাৰু ইমান ইনচাইড কথাবিলাক নাজানো, থাকিব পাৰে নাথাকিব পাৰে ইয়াৰ ওপৰত নাজানো, কিন্তু ওপৰে ওপৰে যি দেখিছোঁ বহুত দুখীয়া শ্ৰেণীৰ মানুহে চাকৰি পাইছে। আমাৰ গাঁৱতে একদম দুখীয়া ঘৰৰ ল'ৰা এজনে চাকৰি পাইছে, তো সিটো ভাই ঘোচ দিব নোৱাৰে, গতিকে তাৰ নিজৰ কাবিলিয়েটৰ কাৰণে চাকৰি পাইছে। এই ৰিচেণ্ট সি আসাম কমাণ্ডত চাকৰি পাইছে, গতিকে শুনি ভাল লাগিছে। তো আপোনালোকে চাকৰি লওক, আমাৰ যোগ্যতা নাই তেনেকুৱা চাকৰি ল'বলগীয়া, তো সেইকাৰণে আমি চাকৰিৰ কাৰণে লগাওঁ নাই, গতিকে আপোনালোকৰ যোগ্যতা আছে চাকৰিটো লওক। তো এনেকুৱা ধৰণৰ চাকৰিৰ লগত জড়িত খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰিব। ভাই 2 লাখ হ'বলৈ অকণমান বাকী আছে, 2 লাখটো সম্পূৰ্ণ কৰি দিয়ক। আৰু কেনেকুৱা লাগিলে আজিৰ ইনফৰ্মেশ্যনৰ বিষয়ে জানি সেইটো কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে ভাই লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰিব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।